অসম অরুণাচল সীমান্তৰ ডিৰা খুঞ্জনত আৰক্ষীৰ অভিযানত চিকিৎসকসহ আটক আজুৱাৰী। অসম অৰুণাচল সীমান্তৰ বৰডুমচা আৰক্ষীয়ে ড্ৰাগছ, কানি মাফিয়া, কাঠ মাফিয়া এটাৰ পিছত এটাক আটক কৰি জেল হাজোতলৈ প্ৰেৰণ কৰাৰ পিছত এইবাৰ জালত পৰিল বৃহৎ এটা জুৱাৰীৰ দল। বৰডুমচা আৰক্ষী থানা ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া নিতু চাংমাইৰ নেতৃত্বত যোৱা আৰক্ষীৰ দলে গোপন খবৰৰ ভিত্তিত বৃহস্পতিবাৰে নিশা ডিৰা খুঞ্জানৰ 15 নং ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত থকা ডক্টৰ প্ৰণৱজ্যোতি দত্তৰ বাসগৃহত অভিযান চলাই যোৱাৰ বিৰুদ্ধে। অভিযানকালত ডক্টৰ প্ৰণৱজ্যোতি দত্তৰ বাসগৃহৰ পৰা ডক্টৰ দত্তসহ অসম অৰুণাচল প্ৰদেশখনৰ মুঠ 8গৰাকীয়ে জুৱা খেলি থকা অৱস্থাত আটক কৰে। আৰক্ষীয়ে নগদ 1,26,900 টকা নগদ ধনৰ লগতে জুৱা খেলত ব্যৱহাৰ কৰা তাচপাত জব্দ কৰিবলৈ সক্ষম হয়। জুৱাৰী দলটোত 2গৰাকী মহিলাও আছিল। ধৃত জুৱাৰীকেইজন ক্ৰমে অৰুণাচল প্ৰদেশৰ ৰীতা লনফয়, ইনক্ৰিলা টাউচিং, অখিল আলী, দিলীপ টাৱাং, অশোক য়ান, অসমৰ হেৰম্ব মৰাণ আৰু প্ৰণৱ ৰাজখোৱা বুলি চিনাক্ত কৰা হৈছে। আৰক্ষীয়ে ধৃত জুৱাৰীকেইজনক আটক কৰি থানালৈ লৈ যায় আৰু গেম্বলিং এক্টত এক জামিনযোগ্য গোচৰ ৰুজু কৰি আটাইকে মুকলি কৰি দিয়ে বুলি জানিব পৰা গৈছে। ডিগবৈৰ পৰা বিনন্দ কোঁৱৰৰ ৰিপৰ্ট, অল আছাম নিউজ 30।